নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। FAA 254টাকৈ নতুন পদ মুকলি হৈছে, যিবোৰৰ কাৰণে 8 অক্টোবৰৰ পৰা অনলাইন আবেদন আৰম্ভ হ'ব আৰু ইয়াতে HS পাছ গ্ৰেজুৱেটসকলৰ বাবে পোষ্ট আছে। তো ভিডিঅ'টো আমি গোটেইখিনি আলোচনা কৰিম, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো FAA অৰ্থাৎ ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ড অথৰিটি অফ ইণ্ডিয়া, আৰু 7 নৱেম্বৰ 2021লৈকে আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব। মুঠ 254টা পোষ্ট মুকলি হৈছে আৰু ইয়াতে 14টা বিভিন্ন প্ৰকাৰৰ পোষ্ট আছে, আৰু তাতে HS পাছ গ্ৰেজুৱেট বা মাষ্টাৰ ডিগ্ৰী কৰা সকলোৰে বাবে ভেকেঞ্চি আছে। তো প্ৰথমতে প্ৰিন্সিপাল মেনেজাৰ এটা পোষ্ট আছে, যিটো আপ টু 50লৈকে এপ্লাই কৰিব পাৰে। ইয়াতে 16 বছৰৰ অভিজ্ঞতা বিচাৰিছে। তো আমাৰ 2 নম্বৰ পোষ্টটো হৈছে এছিষ্টেণ্ট ডাইৰেক্টৰ এডমিন এণ্ড ফাইনেন্স এণ্ড লিগেল। 6টা পোষ্ট আছে আৰু এইটোৰ কাৰণেও আপোনালোকক লাগিব অভিজ্ঞতা। 6 বছৰৰ অভিজ্ঞতা থাকিলে এই পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছত এছিষ্টেণ্ট ডাইৰেক্টৰ টেকনিকেলৰ 9টা পোষ্ট আছে। তো ইয়াতে বিভিন্ন ধৰণৰ কোৱালিফিকেশ্যনৰ কথা কৈছে। মাষ্টাৰ ডিগ্ৰী যদি আপোনাৰ কেমেষ্ট্ৰি অথবা বায়'কেমেষ্ট্ৰি অথবা ফুড টেকন'লজি তেনেকুৱা ধৰণৰ বিভাগৰ পৰা কৰিছে, তেনেহ'লে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। তাৰোপৰি অন্যান্য বিভিন্ন বিষয়ৰ কথা উল্লেখ কৰিছে, সেইখিনি আপোনালোকে আমাৰ ৱেবছাইটলৈকে আহি চাই ল'ব যদি মাষ্টাৰ ডিগ্ৰী কমপ্লিট কৰিছে। ডেপুটি মেনেজাৰ 6টা পোষ্ট আছে, তো যিটোৰ কাৰণে পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী অথবা ডিপ্ল'মা লাগিব জাৰ্ণেলিজিম অথবা মাছ কমিউনিকেশ্যনত। তাৰোপৰি এই পদটোৰ কাৰণে 6 বছৰৰ অভিজ্ঞতা লাগিব। ইয়াৰ পিছতে ফুড এনালিষ্টৰ পোষ্ট আছে 4টা, আপ টু 35 ইয়াৰলৈকে এপ্লাই কৰিব পাৰে। মাষ্টাৰ ডিগ্ৰী কেমেষ্ট্ৰি বায়' কেমেষ্ট্ৰি অথবা মাইক্ৰ'বায়'লজি অথবা ডেইৰী কেমেষ্ট্ৰি এই বিভাগবোৰৰ পৰা যদি কৰিছে, তেনেহ'লে আপোনালোকে এই পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। কিন্তু ইয়াতে 3 বছৰৰ অভিজ্ঞতা বিচাৰিছে, যদি অভিজ্ঞতা আছে তেনেহ'লে আপোনালোকৰ সুবিধা হ'ব। ইয়াৰ পিছতে টেকনিকেল অফিচাৰ 125টা পোষ্ট আছে, এইটোৰ কাৰণেও মাষ্টাৰ ডিগ্ৰী যদি কেমেষ্ট্ৰি অথবা বায়'কেমেষ্ট্ৰি অথবা ফুড টেকন'লজি অথবা ফুড ছায়েন্স এণ্ড টেকন'লজিত আছে, তেনেহ'লে আপোনালোকে এইটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। এইটোৰ কাৰণে অভিজ্ঞতাৰ কথা উল্লেখ কৰা নাই। ইয়াৰ পিছতে চেণ্ট্ৰেল ফুড ছেফটি অফিচাৰ 37টাকৈ পোষ্ট আছে, আপ টু 30 ইয়াৰলৈকে এপ্লাই কৰিব পাৰে আপোনালোকে। আৰু এই পদটোৰ কাৰণে ডিগ্ৰী যদি কৰিছে ফুড টেকন'লজি অথবা ডেইৰী টেকন'লজি অথবা বায়'টেকন'লজি অথবা অইল টেকন'লজি অথবা এগ্ৰিকালচাৰ ছায়েন্স, তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। তাৰোপৰি ভেটেনেৰী ছায়েন্স অথবা বায়'কেমেষ্ট্ৰি মাইক্ৰ'বায়'লজি বিভিন্ন ধৰণৰ ইয়াতে অন্যান্য বিভাগৰ কথা উল্লেখ কৰিছে। তো এইবিলাকৰ ভিতৰত যিকোনো এটাত যদি ডিগ্ৰী কৰিছে, তেনেহ'লে আপোনালোকে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব। এছিষ্টেণ্ট মেনেজাৰ IT পোষ্ট আছে 4টা, ইয়াৰ কাৰণে বয়সৰ সময়সীমা আপ টু 30 ইয়াৰ, আৰু শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত BTech অথবা MTech কম্পিউটাৰ ছায়েন্সত কৰা হ'ব লাগিব, লগতে 5 বছৰৰ অভিজ্ঞতা বিচাৰিছে। ইয়াৰ পিছতে এছিষ্টেণ্ট মেনেজাৰৰ 4টা পোষ্ট আছে। তো এই পোষ্টকেইটাৰ কাৰণে পোষ্ট গ্ৰেজুৱেশ্যন ডিগ্ৰী অথবা ডিপ্ল'মা লাগিব জাৰ্ণেলিজিম অথবা মাছ কমিউনিকেশ্যনৰ ক্ষেত্ৰত, তেনেহ'লে আপোনালোকে এইটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো 10 নম্বৰ পোষ্টটো হৈছে এছিষ্টেণ্ট, ইয়াতে 33টাকৈ পোষ্ট আছে আৰু এই পোষ্টটোৰ বাবে মাথো গ্ৰেজুৱেশ্যন, যিকোনো গ্ৰেজুৱেশ্যন হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। কোনো ধৰণৰ অভিজ্ঞতা বা অন্যান্য একো ক্ৰাইটেৰিয়া ইয়াতে বিচৰা নাই। ইয়াৰ পিছত হিন্দী ট্ৰেঞ্চলেটৰ এটা পোষ্ট আছে, মাষ্টাৰ ডিগ্ৰী হিন্দীত কৰা হ'ব লাগিব আৰু তেনেহ'লে আপোনালোকে এই পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো অন্যান্য কোৱালিফিকেশ্যনৰ কথাও কৈছে, ইমানখিনি মই আপোনালোকক কৈ নাথাকোঁ। তাৰপাছত আছে পাৰ্চনেল এছিষ্টেণ্টৰ 19টা পোষ্ট, এইটো পোষ্টৰ কাৰণে বেচেলৰ ডিগ্ৰী যিকোনো ষ্ট্ৰীমৰ পৰা কৰা হ'লে, লগত যদি আপোনাৰ শ্বৰ্ট হেণ্ড অৰ্থাৎ যিটো ষ্টেনোগ্ৰাফি কোৰ্চ আছে, তেনেহ'লে এপ্লাই কৰিব পাৰিব। ইয়াৰ পিছত IT এছিষ্টেণ্টৰ 3টা পোষ্ট আছে, এইটোৰ কাৰণে বেচেলৰ ডিগ্ৰী যিকোনো বেচেলৰ ডিগ্ৰী আৰ্ট ছায়েন্স কমাৰ্চ ইঞ্জিনিয়াৰ আৰু লগত PG ডিপ্ল'মা লাগিব কম্পিউটাৰ এপ্লিকেশ্যন অৰ ইনফৰ্মেশ্যন টেকন'লজিৰ ক্ষেত্ৰত, তেনেহ'লে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব। জুনিয়ৰ এছিষ্টেণ্ট গ্ৰেড 1ৰ পোষ্ট আছে 3টা, যিটোৰ কাৰণে বয়সৰ সময়সীমা 25 বছৰলৈকে দিছে। হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলে আপোনালোকে এই পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। এক্সাম চেণ্টাৰ আমাৰ অসম তথা নৰ্থ ইষ্টত যদি চাই, তেনেহ'লে আইজল, ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, কহিমা, শ্বিলং, তেজপুৰ, তো আমাৰ অসমৰ 4টা স্থানত আপোনালোকে এক্সাম দিব পাৰিব। যিহেতু এইটো সৰ্বভাৰতীয় ভেকেঞ্চি হয়, তো ভাৰতবৰ্ষৰ গোটেই কেণ্ডিডেটে এপ্লাই কৰিব আৰু ইয়াতে কম্পিটিশ্যন টাফ হ'ব, কাট অফটো যথেষ্ট হাই যাব। তাৰোপৰি ইয়াতে আবেদন মাচুল দিছে জেনেৰেল OBCৰ বাবে 1500 টকা, ST SC ST ওমেন এক্স ছাৰ্ভিচমেন PWDৰ বাবে 500 টকা। তো অনলাইন এপ্লাই অহাকালিৰ পৰা অৰ্থাৎ 8 তাৰিখৰ পৰা খোল খাব আৰু লাষ্ট ডেট 7 নৱেম্বৰ 2021। তো ইয়াতে অনলাইন এপ্লাই কৰাৰ লিংক, অফিচিয়েল এডভাৰটাইজমেণ্ট সকলো লিংক পাই যাব আছাম জবছ নিউজ .ইনলৈকে আপোনালোকে আহিব।
আৰু আগন্তুক অসমৰ বিভিন্ন কম্পিটিটিভ এক্সামৰ বাবে অসমীয়া আৰু ইংৰাজী মাধ্যমত যদি PDF কিতাপ কিনিব বিচাৰে আসাম জিকে PDF.com ভিজিট কৰিব। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।